নমস্কাৰ বন্ধুসকল, ষ্টক মাৰ্কেট জ্ঞান চেনেলটোত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। তো বন্ধুসকল, আজি মই আপোনালোকৰ কাৰণে লৈছোঁ 6টা এনেকুৱা ষ্টক, যিকেইটা ষ্টক খুবেই ফাণ্ডামেণ্টেলি ষ্ট্ৰং ষ্টক, কিন্তু এতিয়া মাৰ্কেটৰ প্ৰেছাৰৰ কাৰণে এতিয়া ষ্টকবোৰ 40 to 50% ক্ৰেছত এতিয়া বৰ্তমান উপলব্ধ আছে। হয় বন্ধুসকল, 40 to 50% ডাউন ছাইডত এতিয়া বৰ্তমান উপলব্ধ আছে কিছুমান ষ্টক, আৰু কিছুমান ষ্টক 30 to 35% মানে ক্ৰেছত উপলব্ধ হৈছে। তো বন্ধুসকল, এতিয়া ক্ৰেছ বুলি কোৱাটো অলপমান মানে বেয়া হ'ব, মই কৈছোঁ যে ডিছকাউণ্টত আপোনালোকে পাইছে। হয় বন্ধুসকল, যেনেকৈ আপোনালোকে ফ্লিপকাৰ্ট বিগ বিলিয়ন ডে পায়, আমাজন ফেষ্টিভেল পায়, তো তাতে আপোনালোকে কি পায়, চেল পায়। তো মই কৈছোঁ যে বৰ্তমান বন্ধুসকল এতিয়া কিছুমান ষ্টকত আপোনালোকে 50% হেৰি আছে, চেল লাগি আছে, কিছুমানত 35% চেল লাগি আছে। তো এনেকৈ চেল লগা বুলি ভাবক বন্ধুসকল, তেতিয়া আপোনালোকে ভাল ষ্টকবোৰ বিচাৰি উলিয়াব পাৰিব। আৰু মই সেইকাৰণে লৈ আহিছোঁ আপোনালোকৰ আগত 6টা এনেকুৱা ফাণ্ডামেণ্টেলি ষ্ট্ৰং ষ্টক বন্ধুসকল, যিকেইটা খুবেই মানে এতিয়া মাৰ্কেটৰ প্ৰেছাৰৰ কাৰণে ডাউনত আছে। তো বন্ধুসকল, এটা এটাকৈ ষ্টককেইটা চাওক, কিন্তু তাৰ আগত নিশ্চয় ৰিকুৱেষ্ট কৰিব বিচাৰিম, যদি ষ্টক মাৰ্কেট জ্ঞান চেনেলটোলৈ কোনোবাই ফাৰ্ষ্ট টাইম আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু তাৰ কাষত থকা বেল নটিফিকেশ্যন আইকনটো প্ৰেছ কৰি দিব। তো বন্ধুসকল, আমি ভিডিঅ'টো আগলৈ যাওঁ। তো বন্ধুসকল, এটা এটাকৈ আপোনালোকৰ আগত ষ্টকবিলাক আহি যাব, ষ্টকবিলাকৰ নামবিলাক মই কৈ যাম, কাৰণ এই গোটেইকেইটা ষ্টকৰ ওপৰত ফাণ্ডামেণ্টেল এনালিচিছ মই আগতেও কৰি থৈ দিছোঁ। তো বন্ধুসকল, প্ৰথম ষ্টকটো আপোনালোকে চাব পাৰে যে আপোনালোকৰ নামটো ইয়াত গম পাইছে যে কেম্পছ কম্পিউটাৰ এজ মেনেজমেণ্ট ছাৰ্ভিচেছ লিমিটেড। খুব সুন্দৰ ষ্টক বন্ধুসকল, মনোপলি বিজনেছ হয়, আৰু তথাপিও মাৰ্কেটৰ কাৰণে এতিয়া ক্ৰেছত আছে বন্ধুসকল। 45% বৰ্তমান এতিয়া ক্ৰেছত আছে। তো এইবোৰ ষ্টক বন্ধুসকল আপোনালোকে নজৰত ৰাখিব পাৰে, ফাণ্ডামেণ্টেলি ষ্ট্ৰং ষ্টক যিটো ডাউনত আছে। তো তাৰপিছত আপোনালোকে চাব পাৰে যে ইণ্ডিয়ান এনাৰ্জি এক্সচেঞ্জ। হয় বন্ধুসকল, যাক আমি IEX বুলি জানো, আৰু এই ষ্টকটো আপোনালোকে চাব পাৰে যে বন্ধুসকল 36% এতিয়া ডাউনত আছে। তো আৰু ৰাকেশ ঝুনঝুনৱালাৰ হাততো আছে, হয়তো আপোনালোকে জানে। তো বন্ধুসকল, এই ষ্টকটো খুব ফাণ্ডামেণ্টেলি ষ্ট্ৰং ষ্টক হয়, মনোপলি বিজনেছ, আপোনালোকে নজৰত ৰাখিব পাৰে। তাৰপিছত ষ্টকটো বন্ধুসকল আমি চাব যে KPIT টেকন'লজিছ, এইটো ষ্টকৰ ওপৰত বাৰে ভিডিঅ' বনাওঁ, বেছি নকওঁ। তো এই ষ্টকটো আপোনালোকে চাব পাৰে যে মাৰ্কেটৰ কাৰণে কেনেকৈ 38% এতিয়া ক্ৰেছত উপলব্ধ হৈছে। তো এই ষ্টকটো আপোনালোকে নজৰত ৰাখিব পাৰে। তাৰপিছত ষ্টকটো বন্ধুসকল আপোনালোকে চাব যে ৰিলেক্সো ফুটৱেৰ লিমিটেড, ৰিলেক্সো আপোনালোকে জানে যে ফুটৱেৰ ছেক্টৰৰ কিং বুলি ক'ব লাগিব বন্ধুসকল। তো এই ষ্টকটোৱে আপোনালোকে চাব 31% এতিয়া বৰ্তমান ক্ৰেছত উপলব্ধ আছে। তো বন্ধুসকল, এইবোৰে মই ভাবোঁ এইবোৰে আপোনালোকে নজৰত ৰখাৰ সুবিধা বন্ধুসকল, কাৰণ এই মাৰ্কেটে চান্স নিদিয়ে, যেতিয়া চান্স দিয়ে তেতিয়া যদি একুমুলেট কৰিব পাৰে, তেতিয়াহে সিয়ে আপোনালোকে মাৰ্কেটত পইচা বনাই থৈ গুচি যায় বন্ধুসকল। তো আপোনালোকে সেইকাৰণে নজৰত ৰাখিব পাৰে, ভিডিঅ'টো মই সেইকাৰণে এতিয়া বনাইছোঁ। তো তাৰপিছত চাব পাৰে জুবলেণ্ট ফুড ৱৰ্ক লিমিটেড, যাক আপোনালোকে জানে যে ডমিন'জ পিজ্জা। তো সেইটো ষ্টকে বন্ধুসকল, আৰু এইটো ষ্টক চাব পাৰে যে 46% বন্ধুসকল, প্ৰায় 50% ক্ৰেছ। তো বন্ধুসকল, এনেকুৱা ভাল ষ্টক যিবিলাক ষ্টক 100 বন্ধুসকল, হয় বন্ধুসকল, লাষ্ট 5 ইয়াৰ্ছত 100% CAGR, মানে প্ৰতি বছৰে পইচা ডাবল কৰি দিছিলে আপোনালোক বন্ধুসকল। তো তেনেকুৱা আপোনালোকে যদি ষ্টকবিলাক আপোনালোকে যদি এনেকুৱা ষ্টকবিলাক এতিয়া ইমান ডাউনত পায়, তেতিয়াহ'লে আপোনালোকে নজৰত ৰখাটো, মই ভাবোঁ যে নজৰত ৰখাটো খুবেই বাঞ্ছনীয় কথা। তো তাৰপিছত চাব পাৰে যে এভিনিউ ছুপাৰমাৰ্ট লিমিটেড, এইটো ডিমাৰ্ট আপোনালোকে জানে ৰাধাকিষণ দামানীৰ কোম্পানী হয়, আৰু এইটো ষ্টক এতিয়া 32% অল টাইম হাইৰ পৰা নিজৰ অল টাইম হাইৰ পৰা কাৰেকশ্যনত উপলব্ধ আছে। তো বন্ধুসকল, এইবোৰৰ পৰা আপোনালোকে কি বুজি পালে? এটাই বস্তু বন্ধুসকল, ফাণ্ডামেণ্টেলি ষ্ট্ৰং ষ্টকবোৰে যদি ডাউন হৈছে, তেতিয়াহ'লে যে সৰু ষ্টকবোৰতো মানে ক'ব লগা আকৌ মানে চব বৰবাদ হৈ গৈছে। তো বন্ধুসকল, সেইকাৰণে কৈছোঁ এই ফাণ্ডামেণ্টেলি ষ্ট্ৰং ষ্টকবিলাকৰ কিয় নজৰত ৰাখিব দিছোঁ, যদি মাৰ্কেট বন্ধুসকল কালি উঠি যায়, বহুত ওপৰলৈকে উঠি যায়, আৰু যদি এটা অল টাইম হাই লগায়, মাৰ্কেটে বেলেগ এটা হাই লগায়, তেতিয়াহ'লে এইবোৰ ষ্টক বন্ধুসকল, এই যিমান ষ্টক আছে, তো ফাণ্ডামেণ্টেলি ষ্ট্ৰং ষ্টকবোৰো উঠি গৈ পেলাই এটা নতুন হাই লগাব বন্ধুসকল। তো তেতিয়া আপোনালোকৰ খুবেই এটা ভাল প্ৰফিট হোৱাৰ সম্ভাৱনা আছে। তো বন্ধুসকল, সেইকাৰণে কৈছোঁ, কাৰণ মাৰ্কেটটো সদায় ডাউন হৈ নাথাকে, সকলোৱে জানে বন্ধুসকল, মাৰ্কেটৰ নেচাৰ হ'ল ওপৰলৈকে যোৱা, সদায় মাৰ্কেটৰ নেচাৰ এটাই, ওপৰলৈকে যোৱা। মাজত এইবোৰ শ্বৰ্ট টাৰ্মত এনেকুৱা হৈ থাকিব পাৰে। তো বন্ধুসকল, এনেকুৱা অৱস্থাত যদি আপোনালোকে কিনিব পাৰে, তেতিয়াহ'লে আপোনালোকে পইচা মাৰ্কেটত বনাব পাৰিবই। তো বন্ধুসকল, সেইকাৰণে ৱাৰেন বাফেটে কয় যে ফেয়াৰত কিনিব লাগে, আৰু যেতিয়া মানে মাৰ্কেটত গ্ৰীডি হৈ থাকে ন মানুহবিলাকে, তেতিয়া বেচিব লাগে। তো সেই কথা বন্ধুসকল, কেইদিনমান আগতে গ্ৰীডি হৈছিল, তো জানে মাৰ্কেট কি হৈ গ'ল, এতিয়া ফেয়াৰত আছে। তো এতিয়া বৰ্তমান কিনাৰ টাইম মোৰ মতে, আৰু মই কিনি আছোঁ, গোটেই কিনা নাই, ভালে লাহে বাই অন ডিপছ কৰি আছোঁ। তো আপোনালোকে তেনেকৈ কিনিবলৈ পাৰে বন্ধুসকল, এনেকৈ বাই অন ডিপ ষ্ট্ৰেটেজি ইউজ কৰি। বৰ্তমান মাৰ্কেটতো এইটোৱে এটাই কথা যে বাই অন ডিপ ষ্ট্ৰেটেজি ইউজ কৰি ভাল ষ্টক একুমুলেট কৰক, যিমান পাৰে সিমান, আৰু লং টাৰ্মৰ কাৰণে হোল্ড কৰি বহি যাওক। তো আপোনালোকৰ বন্ধুসকল, মই কৈছোঁ লং টাৰ্মত আপোনালোকৰ খুব সুন্দৰ পইচা বনাব, কাৰণ এতিয়া কি সুন্দৰভাৱে কাৰেকশ্যনত উপলব্ধ হৈছে। তো চেল এটা জাষ্ট যেনেকৈ ফ্লিপকাৰ্ট আমাজনত চেল বুলি ভাবে, তো এইটো চেল বুলি ভাবি পেলাই যদি আপোনালোকে নজৰত ৰাখিব পাৰে, ষ্টককেইটা নজৰত ৰাখিব বন্ধুসকল। এনেকুৱা বহুত ষ্টক আছে, তো আপোনালোকৰ যদি হাততো যদি এনেকুৱা ভাল ষ্টক আছে, তো নিশ্চয় বেচাৰ ভুলটো কেতিয়াও নকৰিব বন্ধুসকল, পাৰে যদি কিনাৰ মাথা মাৰক। তো বন্ধুসকল, আশা কৰোঁ ষ্টককেইটা ভাল লাগিছে, যদি হেল্পফুল হোৱা যেন পায়, তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰি নিশ্চয় দিব। তো বন্ধুসকল, আজিলৈকে আহিছোঁ, নেক্সট ভিডিঅ'ত লগ পাম, তেতিয়ালৈকে বাই বাই।